নদী যিদৰে বৈ যায় মানুহৰ জীৱন নদীও বৈ যায় জীৱনৰ শেষ সময়লৈ। জীৱনধাৰা অব্যাহত থকালৈকে মানুহ কৰ্মব্যস্ত হৈ থাকে। সৎ কৰ্ম আৰু সৎ চিন্তাই জীৱনৰ লক্ষ্যত উপনীত হোৱাত সফলতা কমকৈ আনিলেও জীৱন মধুৰ কৰাত ইয়াৰ অৰিহণা অনবদ্য। জীৱন মধুৰ অনুষ্ঠানৰ আজিৰ খণ্ডলৈ মই ভাৱনা কাকতীয়ে আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ খণ্ডত আমাৰ মাজত উপস্থিত আছে শ্ৰী কমল চন্দ্ৰ মেধি ডাঙৰীয়া, যিজন ব্যক্তিয়ে নিজৰ জীৱনত অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হৈও সাহস আৰু দৃঢ়তাৰে নিজৰ জীৱনটো সুন্দৰভাৱে চলাই নিবলৈ সক্ষম হৈছে, লগতে আন দহজনৰ বাবে কাম কৰিবলৈ দৃঢ় সংকল্প লৈছে। আহকচোন আমি তেখেতৰ লগত কিছু কথা পাতোঁ। নমস্কাৰ। প্ৰথমে আমি জানিব বিচাৰিম আপোনাৰ জীৱনত ঘটা অনাকাংক্ষিত ঘটনাৰ বিষয়ে কিছু কথা। এতিয়া মোৰ গোটেই সংসাৰখন বৰ সুন্দৰভাৱেই চলি আছিলে। মোৰ দুটা ল'ৰা ছোৱালী, ডাঙৰজনী ছোৱালী আৰু সৰুজন ল'ৰা আৰু মোৰ স্ত্ৰী, সুন্দৰভাৱেই চলি আছিলোঁ। সিহঁতেও পঢ়া শুনাটো খুবেই পাৰ্গত আছিল, সকলো কামতে পাৰ্গত আছিল। কিন্তু হঠাতে এনেকুৱা এটা দুৰ্যোগ আহিল যে মোৰ সেই ফুলনি ফুলি থকা দুপাহী ফুলৰ এপাহী হঠাতে মৰহি গ'ল। যোৱা 1818 চনৰ 11 নৱেম্বৰ তাৰিখে হঠাৎ এটা মানে খবৰ পালোঁ যে মোৰ ল'ৰা এক্সিডেণ্টত শ্বিলঙৰ চুমেৰ বুলি জেগাখণ্ডত এক্সিডেণ্টত নিহত হৈছে। এতিয়া উপায় নাই, জীৱনটোতো চলাই নিব লাগিব। এইদৰে তাৰ স্মৃতি আগত ৰাখি কিছুমান এতিয়া মই নিজে চিন্তা কৰি লৈছোঁ যে সমাজৰ কিছুমান ভাল কাম কৰা প্ৰয়াস কৰি আছোঁ আৰু সেই অনুপাতে কিছু কিছু কামত অগ্ৰসৰ হৈছোঁ। আৰু এনেকুৱা কিছুমান আঁচনি মোৰ হাতত আছে সমাজ সেৱাৰ, চাওঁচোন কিমান আগবাঢ়ি যাব পাৰোঁ। আপোনালোকৰ হয়তো সহায় সহযোগ হ'লে ভৱিষ্যতে আগবাঢ়ি যাব পাৰিম আৰু মোৰ এই সৰু পৰিয়ালটো আগবঢ়াই নিয়াটো সমৰ্থ হ'ম বুলি আশা কৰিছোঁ। মোৰ মিছেছে ক'লে যে আমি তাৰ নামত এটা মানে কিছু কাম কৰাৰ প্ৰয়াস কৰা কৰি যাব লাগে। তেতিয়া মই ছোৱালীৰ পৰামৰ্শ মতে প্ৰভাকৰ ফাউণ্ডেশ্যন নামৰ এটা ন্যাস কৰিলোঁ 2020 ফেব্ৰুৱাৰীত। আৰু সেই ন্যাসৰ অধীনতে মই কিছুমান কাম অলৰেডি কৰিছোঁ, যেনে এই দিব্যাংগ মহোৎসৱ বুলি এটা হৈছিলে, সেই দিব্যাংগ মহোৎসৱত এটা স্পৰ্টছ ইভেণ্ট হৈছিল, তাতে প্ৰথম আৰু দ্বিতীয় স্থান লাভ কৰা মানে স্পৰ্টছমেন দুজনক, তেওঁলোক অন্ধ আছিলে, এই এটা প্ৰাইজ মানি মমেণ্টো প্ৰশংসা পত্ৰ এনেকৈ প্ৰদান কৰা হৈছিলে। অনুষ্ঠানটো খুবেই ভাল হৈছিলে। তাৰ পৰৱৰ্তী পৰ্যায়ত এই আমাৰ লোকেলিটিতে এটা ফ্ৰী মেডিকেল হেল্থ কেম্প কৰা হৈছিলে, তাতে এই মানে বিনামূলীয়া ঔষধ বিতৰণ কৰা হৈছিলে আৰু ডক্টৰ চক্টৰ আনি গোটেই অঞ্চলৰ মানুহখিনিক মানে এটা ফ্ৰী চেকআপ এটা কৰা হৈছিলে। তৃতীয় এই ক'ভিড যেতিয়া আহিল, এই গভৰ্ণমেণ্টৰ আপীল মৰ্মে মই প্ৰায় 250-300 মান মানুহক, নিডি মানুহক, যি সময়ত যিখিনি মানুহ মানে হাৰাশাস্তিৰ সন্মুখীন হৈছিলে, সেই নিডি অঞ্চলবিলাকত নিডি মানুহখিনিক প্ৰায় 300 মান মানুহক ফুড ডিষ্ট্ৰিবিউশ্যন কৰিছিলোঁ, যত কিঞ্চিতভাৱে যিখিনি পৰা যায় নিজৰ আৰ্থিক অনুদানেৰে। তাৰ পৰৱৰ্তী পৰ্যায়ত তাৰ সি যিখন স্কুলত পঢ়িছিলে আচাৰ্যবিলাকে কৈছিল যে সি ইংলিছত খুবেই ভাল আছিলে, আমাৰ স্কুলখনৰ ভিতৰতে সি ভাল আছিল, গতিকে আপুনি যদি পাৰে আমাৰ মানে মেট্ৰিকত যিজনে ইংলিছত হায়েষ্ট পাব তেওঁক এটা এৱাৰ্ড এটা দিয়াৰ ব্যৱস্থা কৰক, লাগে পইচাটো কমেই হওক ল'ৰাখিনি উৎসাহিত হওক। তাৰপিছত সেইটো মই তেওঁলোকক ক'লোঁ যে ঠিক আছে মই কৰিম, কিন্তু ক'ভিডৰ কাৰণে
বস্তুটো বেয়া হৈ গ'ল। শেষত মানে ডিচেম্বৰ, যোৱা ডিচেম্বৰৰ 30 তাৰিখে এই প্ৰগ্ৰামটো কৰা হৈছিলে দুজনক, অৰ্থাৎ ইংলিছত যিজনে হায়েষ্ট পাইছিলে আৰু অসমীয়াত যিজনে হায়েষ্ট পাইছিলে তেওঁলোকক এটা প্ৰাইজ মানি আৰু মোমেণ্টো প্ৰশংসা পত্ৰ, গামোচা, কিতাপ পত্ৰ এনেকৈ দিয়া হৈছিলে। আৰু পৰৱৰ্তী পৰ্যায়তো মই কিছুমান আঁচনি লৈছোঁ, যেনে মোৰ এটা খুব ডাঙৰ উদ্দেশ্য আছিল, মোৰ ছোৱালীৰো আছিলে আৰু সেই চিন্তাটো ল'ৰাজনৰো আছিলে, মানে কি ল'ৰাজনৰ আছিলে এটা বৃদ্ধাশ্ৰম টুগেডাৰ উইথ অৰফেন্স, এইখিনিক একেলগে মানে যিটো ককা আৰু নাতি ল'ৰাৰ যিটো কনচেপ্ট, সেই কনচেপ্টটো তাৰ আছিলে, সেইটো কাৰণে মই মাতিও ল'লোঁ। কিন্তু কিছুমান এইবিলাক কাম কৰিব লাগিলে যথেষ্ট অৰ্থৰো প্ৰয়োজন, সময়খিনি বাৰু মই কিবা কৰি দিম, কিন্তু মূল প্ৰব্লেমটো অৰ্থ। আৰু এটা মানে হেৰি এটা আছিলে, আঁচনি হাতত আছে, দ্য ব্লাইণ্ড কলেজ, যিখিনি নেকি মানে আমাৰ অসমততো নাই, উত্তৰ পূৰ্বাঞ্চলত নাইয়ে, ভাৰততো বোলে নাই এই ব্লাইণ্ড কলেজ। তো মোৰ কনচেপ্টটো আছিলে ব্লাইণ্ড কলেজ টুগেডাৰ উইথ জেনেৰেল ষ্টুডেণ্টছ টু ৰিডিউচ দ্য ইনিকুৱেলিটিজ এমং দ্য ছ'চাইটি, এনেকুৱা এটা কনচেপ্ট এটা আছিলে। আৰু সেই মৰ্মে মই এই ছয়গাঁৱত মাটি ল'লোঁ দুবিঘা। তো মই যেতিয়া পাৰ্মিশ্যনৰ কাৰণে যাওঁ, ডি পি আই ক'লে যে এইটো একচুৱেলি গাঁও অঞ্চলত এইবিলাক কৰিব লাগিলে 5 বিঘা মাটি লাগে। তো সেই 5 বিঘা মাটি একচুৱেলি সেই লোকেলিটিত, সেই অঞ্চলখিনিত নাই বৰ্তমান, মই বিচাৰি পোৱা নাই, সেইকাৰণে এই প্ৰজেক্টটো অলপ বেক হৈ আছে, চাওঁচোন কিমান আগবাঢ়ি যাব পাৰি। আন 10 জনক আপুনি কি উপদেশ দিব যিসকলে এনেকুৱা সংঘাতত ভুগিছে? কথাটো হ'ল এই ঘটনাবিলাক যিবিলাক মানে জীৱনত এই দুৰ্যোগে হওক বা যিকোনো সমস্যাই ভাবি চিন্তি নাহে, গতিকে এই পৰিস্থিতিত আপুনি এইবিলাক সমস্যা, এই যি মৰ্মপীড়া, সেইবিলাক সদৰি কৰিও লাভ নাই। আৰু এদিন হয়তো আপোনাৰ কাৰণে এটা হেৰি কৰিব, অলপ অনুশোচনা কৰিব, কিন্তু এই গোটেইখিনি লাভৱ কৰাৰ একমাত্ৰই পথ হৈছে কৰ্মব্যস্ততা, আৰু কৰ্মই ধৰ্ম। আৰু যদি আমি কিছু নিজকে ব্যস্ত ৰাখি ভাল কাম, সৎ চিন্তালৈ সৎ কাম কৰি যাব পাৰোঁ, নিজৰ লগতে নিজৰ আত্মাই শান্তি পোৱাৰ লগতে 10 জনৰ উপকাৰো হয় বুলি ভবা যায়, এতিয়া সেই প্ৰয়াসটো আছে, চাওঁচোন কি কৰিব পাৰি। আপুনি সেইটোৱে ক'ব যে মানুহ কৰ্মব্যস্ত থাকিলে যিমান ঘাট প্ৰতিঘাত এইবোৰ মানে পাহৰি থকা যায়, জীৱনটো কিছু পাহৰি থকা যায়। এতিয়াতো ধৰক যিটো ঘটনা ঘটিল আমাৰ, সেইটো ধৰক ঘূৰি নাহে, তথাপিও চেষ্টা এটা কৰিছোঁ, মানে তাৰ মাধ্যমেদি সমাজখনকো যদি কিবা এটা দিব পাৰি বা নিজেও কিছু পাব পাৰোঁ, সেইটোৱে চেষ্টা। প্ৰিয়জনক হেৰুৱাই হঠাৎ জীৱনৰ অংকবোৰৰ সমাধান শূন্য হৈ পৰে। এক পথ দুৰ্ঘটনাত একমাত্ৰ পুত্ৰক হেৰুৱাই পত্নী, বায়েক সকলো শোকত ভাগি পৰে। হঠাৎ এনে শোকাকুল পৰিস্থিতিৰ বাবে পৰিয়ালটো আগুৱাই নিয়াটো বৰ কঠিন হৈ পৰে। এয়া আমাৰ মাজত উপস্থিত আছে কমল চন্দ্ৰ মেধি ডাঙৰীয়াৰ পত্নী আৰু তেওঁৰ জীয়ৰী। এখেতসকল প্ৰভাকৰ ফাউণ্ডেশ্যনৰ লগত জড়িত। আহকচোন এই বিষয়ে তেখেতসকলৰ লগত কিছু কথা পাতোঁ। নমস্কাৰ। নমস্কাৰ। আমি ইতিমধ্যে গম পাইছোঁ আপোনালোকৰ, আপোনাৰ পুত্ৰ আৰু আপোনাৰ ভাইটিৰ মৃত্যু সঁচাকৈয়ে এক দুখজনক ঘটনা। কিন্তু এই দুখজনক ঘটনা আপোনালোকে পাহৰি থাকি বা তেখেতক জীয়াই ৰাখিবলৈ আপোনালোকে যি অহৰহ চেষ্টা কৰিছে, প্ৰভাকৰ ফাউণ্ডেশ্যনৰ জৰিয়তে কিছুমান সামাজিক কাম কৰিছে, সেই বিষয়ে আমাক কিছু কথা জনাব নেকি, বা আপোনালোকৰ এই বিষয়ে অনুভৱ কি, আমাক কিছু কথা কওকচোন। মোৰ পুত্ৰ এতিয়া মোৰ লগততো নাই, তথাপিও সিৰ অভাৱ অনুভৱ বাৰুকৈয়ে কৰি থাকোঁ, কিন্তু উপায় নাই। কিন্তু সি আচলতে বৰ উচ্চ মনৰ আছিলে আৰু হেল্পফুল আছিলে, বেলেগক হেল্প কৰি ভাল পাইছিলে। সি স্মৃতিত যাতে আন 10 জন ল'ৰা ছোৱালীক আমি সামান্য কিবা উপকাৰ কৰিব পাৰোঁ, তাৰ কাৰণে এই প্ৰভাকৰ ফাউণ্ডেশ্যনটোৰ লগত আমি কিছুমান সৰু সুৰা কাম কৰি আছোঁ।
কিমান দিন আগবাড়িব পারো সেইটো কি কম আর সেইটো মানে আগলে কম পোৱা যাব নহয় যায়। আপুনি আপনার ভাইটির সম্পর্কে কিছু কথা। ভাইটি আর মোৰ একচুয়ালি আগৰ পৰাই এনেকুৱা কিবা এটা কৰিব ইচ্ছা আছিলে, হয় দেউতাই কৈছে চাগে। তো এইটোতো সাডেনলি এইটো ঘটনাটো হৈ গ'ল, আমাৰ এক্সপেক্টেড নাছিলে। তো সেইকাৰণে এতিয়া এইটোতো এইটো ভয়েডটোতো আমাৰ লাইফ টাইম থাকি যাব, আমাৰ আমি যেতিয়া ঢুকাম তাৰপিছতে এইটো আমাৰ লগত যাব। তো সেইকাৰণে এতিয়া আমি তাক জীয়াই ৰাখিবৰ কাৰণে চেষ্টা কৰি আছোঁ যিখিনি পাৰোঁ। সি নাই কিন্তু তাৰ নামত যাতে আৰু আন দহটা ল'ৰা জীয়াই থাকক। এতিয়া প্ৰভাকৰ ফাউণ্ডেশ্যনটো খোলা হৈছে, ট্ৰাষ্টটো লাহে লাহে আমি কিবা কিবি কৰি আছোঁ সৰু সৰু যিমানখিনি আমাৰ সামৰ্থ্য হয়, আগলৈও কৰি যাম, ইচ্ছা আছে, ভগৱানে সহায় কৰিব। মানে কোনোবা নাইকিয়া হ'ল বুলিতো জীৱনটো থমকি নৰয় নহয় জানো, গতিকে এনেকুৱা কিছুমান সামাজিক কৰ্ম বা ব্যস্ততাৰ মাজেৰে নিজৰ জীৱনটো মানে আগবঢ়াই নিয়াত আপোনালোকে যথেষ্ট সহায় পাইছে নহয় জানো এই কৰ্মখিনিৰ দ্বাৰা। হয়, আৰু ইয়াৰ লগতে আপুনি আপোনাৰ নিজৰ ভাইটিকো জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে। হয়, আমি একচুৱেলি তাৰ নামত স্কুল এখন কৰাৰ বিৰাট মানে আমাৰ ইচ্ছা আছে। বহুত বহুত ধন্যবাদ। কৰ্মই হ'ল ধৰ্ম, গতিময় জীৱন মানুহৰ ৰুচি আৰু অভিৰুচিৰে ভৰা। কাৰোবাৰ ৰুচি আৰু অভিৰুচি হ'ল লক্ষ্যলৈ উপনীত হোৱা আৰু কাৰোবাৰ ৰুচি অভিৰুচি হ'ল লক্ষ্যবিহীন। গুণীজনে কয় লক্ষ্যবিহীন জীৱন গুৰিয়াল নোহোৱা নাওৰ লগত তুলনা কৰিব পাৰি। মানুহৰ জীৱনৰ ৰুচি অভিৰুচি কি হোৱা উচিত এই বিষয়ে বিভিন্ন লোকৰ বিভিন্ন মত দেখা যায়। কিন্তু এটা কথাত তেওঁলোক একমত যে সুৰুচি আৰু অভিৰুচিয়ে ব্যক্তি আৰু সমাজৰ সম্পদ গঢ়াত অৰিহণা যোগায়। জীৱন মধুৰ এই অনুষ্ঠানটিত আজি আমি আপোনালোকক পৰিচয় কৰাই দিম এনে এজন ব্যক্তিৰ সৈতে যিগৰাকীয়ে নিজৰ সুৰুচি আৰু অভিৰুচিৰে সমাজৰ সম্পদ হ'বলৈ সক্ষম হৈছে। জীৱন মধুৰ এই অনুষ্ঠানটিৰ আজিৰ খণ্ডত আমাৰ মাজত উপস্থিত আছে অসম চৰকাৰৰ এগৰাকী অৱসৰপ্ৰাপ্ত প্ৰশাসনিক বিষয়া শ্ৰীযুত সঞ্জীৱ গোহাঁই বৰুৱাদেৱ। জীৱন মধুৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ। ফটোগ্ৰাফীৰ প্ৰতি আকৰ্ষণ আৰু ইয়াৰ প্ৰতি প্ৰেৰণাৰ বিষয়ে আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিম। আচলতে মই ফটোগ্ৰাফাৰ কোনোকালেই নাছিলোঁ। ছোৱালীৰ বাৰ্থডেত সৰু এটা ছনি কেমেৰা দি পেলাই ফটোগ্ৰাফী কৰোঁ, সিমানেই মোৰ এক্সপিৰিয়েঞ্চ আছিলে ফটোগ্ৰাফীৰ। তাৰপিছত মই হঠাৎ চাকৰি সূত্ৰে মই গোলাঘাটলৈ যাব লগা হয়। আৰু গোলাঘাটৰ কথাটো আপোনালোকে কৰি জানি, গোলাঘাট আমাৰ কাজিৰঙা এখন পৰে। তো ভি আই পি যদি আহিয়েই থাকে, গতিকে মানে পাৰ্কলৈ মই এবাৰ সপ্তাহত যাবই লগা হয়। তেতিয়া তাতে গৈ দেখোঁ যে বিৰাট ডাঙৰ ডাঙৰ কেমেৰা লৈ ৰাইজে ফটো তুলিছে, বিভিন্ন ফটোগ্ৰাফাৰে ফটো তুলিছে। তেতিয়া মই ভাবিলোঁ মই কিয় ফটোগ্ৰাফী নকৰোঁ। সেইবুলি কৈ মই এটা সৰু নিকনৰ কেমেৰা এটা কিনিলোঁ। মই কেমেৰাৰ বিষয়েও নাজানো, মোক সুধিছে যে কেমেৰা কি লাগে, মই বোলো দুটাই জানো যে এটা নিকন আৰু কেনন, আৰু কেমেৰাৰ যিমানেই দাম হয় সিমানেই কেমেৰা ভাল। তেতিয়া মই কেমেৰাৰ দামৰ বিষয়েও মই নাজানিছিলোঁ, তথাপিও এটা নিকনৰ কেমেৰা কিনিলোঁ। কিনি দি পেলাই সৰু কেমেৰা এটা কিনি পেলাই মই কাজিৰঙাত মই ফটো তুলোঁ, গঁড়ৰ ফটো তুলোঁ, গঁড়ৰ ফটো তুলোঁ। তাৰপিছত সেই ফটোবোৰ মই মোৰ জুনিয়ৰক দেখাওঁ, মোৰ এ ডি চিক দেখাওঁ বা মই ৰেঞ্জ অফিচাৰক দেখাওঁ। এতিয়া বছে ফটো তুলিছে কোনোবাই বেয়া বুলি ক'ব জানো, চবেই কয় যে বিৰাট ভাল তুলিছে, বিৰাট ভাল তুলিছে। তেতিয়া আৰু মই ভাবোঁ খুব উৎসাহিত হওঁ, এতিয়াও চাই লাজ লাগে সেই ফটোবোৰ দেখি। তাৰপিছতে সেয়াই মোৰ আৰম্ভণি তুলিছিলোঁ। তাৰপিছতে এবাৰ এখন ফটো তাৰে এজন তাতে এজন ফটোগ্ৰাফাৰ আছিলে, তেওঁ ইউ বিৰ কাৰণে ফটো তোলে। তো মই তেওঁক দেখুৱালোঁ, তেওঁ ক'লে ছাৰ এখন বিৰাট ভাল হৈছে, এখন মই মোৰ তেওঁৰ নামতে ইউ বিক দি দিলে। ইউ বিক দিয়া দেখিছোঁ সেইটো কিছুমান পৰিভ্ৰমী চৰাই আহে কাজিৰঙালৈ। নেক্সট ডে ৰাতিপুৱা দেখিছোঁ গোটেই পেপাৰবিলাকে সেই মোৰ ফটোখন কেৰি কৰিছে, তাৰমানে তেওঁৰ নামত ইউ বিৰ থ্ৰুৱেদি। চ' সেইটো মোৰ কাৰণে ডাঙৰ বুষ্ট আছিলে। তো এইধৰণে ফটো চলাইছোঁ, ইন এমি টাইম মোৰ ট্ৰান্সফাৰ হৈ গ'ল, তাৰপৰা ট্ৰান্সফাৰ হৈ গ'ল, মোক ট্ৰান্সফাৰ কৰি দিলে কৰিমগঞ্জলৈ। তেতিয়া মই গোলাঘাটৰ পৰা আহোঁতে ইন দ্য মিন টাইম মই কিছু ভাল ভাল ফটোগ্ৰাফাৰকো লগ পালোঁ। লগ পাই পেলাই তেওঁলোকৰ পৰাও বিভিন্ন ধৰণৰ চাজেশ্যন লওঁ, কি ধৰণৰ কেমেৰা কি কথা। ইয়াৰ পিছত মই অকণমান এটা তাতকৈ হায়াৰ গ্ৰেডৰ কেমেৰা এটা কিনিলোঁ।
কিনি পেলাই মই করিমগঞ্জলে গুছি গলো। করিমগঞ্জত কিন্তু একটা কথা মোক বুঝাই দিলে যে করিমগঞ্জত কিন্তু আপনি ওয়াইল্ড লাইফ নাপায়, যে কাজিরঙাত পাইছে তাত মানুষ পাব, মানুষ পাব, মানুষ পাব। গতি মই সেই ধরনের মোক লেন্সর কথাও কলে, এই লেন্স করক, এনেকা করক, তো সেইখিন লই পেলে মই করিমগঞ্জলে গলো। মতো উপায়ুক্ত চাকরি করেছিল, উপায়ুক্ত হিসাবে আসিল। তো উপায়ুক্ত চাকরিট কি হয়, আপনি মাঝে মাঝে মানে সপ্তাহের এবার দুবার হলেও আপনি ফিল্ডত যাব লাগে। তেতিয়া মই ক্যামেরাটো লৈ যাওঁ আর দুই চারিজন মোক মানে যখন এক্সপার্ট ফটোগ্রাফার কলে যে আপনি সব ক্লিক করে যাব। সো মই যাও গৈ পেলে আর গাঁও আসামে যেটা যাও হেৰি ভিজিটো হয়, লগতে দুই চারিখন ফটো লৈ আহো। সো তেনেকে আর তারপরে মোক ক্রমান্বয়ে শিকাই দিলে কেনেকে অকমান লাইট রুম বলে যেটা সফটওয়্যার আছে, সফটওয়্যারটো কেনেকে ইউজ করব লাগে। তো সফটওয়্যারটো মই ইউজ করে পেলে ফটোখন মই লাহে লাহে এডিটিংও শিকিছো। শিকি তারপর মোক কোমা কলে এখন ফেসবুকত দি চাওকচোন। আচ্ছা, ফেসবুকত মই দি চালো, দিয়ার লগে লগে এগারোমান লাইক আহিলে, অবশ্যই মোক চিনি নাপায়, তো বিরাট মনটো ভাল লাগে দেই, লাইক পাইছো। গতি ফার্ডার ফটো তুলিবর কারণে মই এনকারেজ হো। সো দ্যাট ওয়াজ মাই বিগিনিং অনলি। আর ফটোগ্রাফির এই আনন্দ জীবনটির মধুর আর আনন্দময় করার সহায়ক হব পারে, এই ক্ষেত্রে আপনার মতামত কি বার? সব ফটোগ্রাফি হয়েছে এই একটা ক্রিয়েটিভ আর্ট, এইটা ক্রিয়েটিভ আর্ট, এটা ক্রিয়েশন আছে, এটা ক্রিয়েটিভ আর্ট। আর যিকোনো ক্রিয়েটরে বা সৃষ্টি যখন করে কি হয়, সৃষ্টিটো যদি এক্সিবিট করবলে পায়, এক্সিবিশন করব পায়, তাহলে আরো ভাল লাগে মনটো। এটা ফটোগ্রাফিত একটা আটাইতক সুবিধা আহিলে ফেসবুক ওয়াজ এ ভেরি মানে একটা মাধ্যম, যেহেতু এক মিনিটত মূল সৃষ্টিটো মই এক্সিবিট করে দিব পারো রাইজলে, সেইটা একটা সেই ধরনের একটা ফুর্তি পাওয়া যায়। আর দ্বিতীয় কথা মই কও, যেমন যেতিয়া ঠিক মই অফিসের পর 7টা বাজাত গধুলি ঘুরি যাও, যেতিয়া মই অকলশরিয়া ফেমিলিটো ইয়াতেই থাকে, অকলশরিয়া ফেমিলি ইয়াত থাকে, ঘুরি যাও। আর করিমগঞ্জ জিলাখন এরকম জিলা, তার মানে আর ডেপুটি কমিশনারজন বিশেষকৈ বড় অকলশরিয়া মানুষ, বড় অকলশরিয়া মানুষ। ডেপুটি কমিশনারর ঘরলে সাধারণত বিনা কামত মানুষ না যায়, আর ডেপুটি কমিশনার বাই প্রোটোকল অন্য ঘরলে তাকে না যায় আর আমজনী এরকম ধরনের অকলশরিয়া একটা জীবন। গতি কেতিয়াবা আমনিও লাগে আর কামো ধর সিমানো না থাকে। এটা কি হয়, এই মই ঠিক এতিয়াও আছে সন্ধিয়ার বাতরিটা চাও, আপনার দূরদর্শন বা বিভিন্ন বাতরিটি চাই পেলে 7টা সাড়ে 7টা ভিতর মূল বাতরিবর হয়ে যাওয়ার পিছতে মই কি করো, যেটা বিশেষ 10টা সাড়ে 10টা আমি ভাত খাও, সেই সময়সা বড় বেয়া সময়, মানে সেই সময়সা বেয়া, কি করো, কলে যাও, কি করো লাগে, ফোন করো, কিনা করো, তেতিয়া মই কি করো, সেই ল্যাপটপটা উলিয়াই পেলে মোক যেটা লাইট রুম সফটওয়্যারটা শিকাই দিছিলে, এই ফটো দুখনমান লৈ পেলে মই মানে এডিট করো। এডিট করতে মানে এনেকা লাগে, ফটোখন এডিট করে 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 ধর 1.5 ঘন্টা 2 ঘন্টা লাগে, 2-3 ঘন্টা এডিট করো বা বেয়া ফটোব পেলাই দিও, কি যে সুন্দরকে সময়টো পার হয়ে যায়। আপনি ঠিক 10টা সাড়ে 10টা বাজাত মানে লাহেকে এডিট করে ফটোখন ফেসবুকত দিয়ে দিও। সো এই সময়সত মানে সব পাহরি থাকো, সকলব পাহরি থাকলে সকলো টেনশন পাহরি থাকো, আপনার ইমানেই খুব ভাল লাগে সেইখিন সময়। আর তেনেকে মই 2.5 বছর এই ধরনের মানে পার করলো গধূলিবর, মোট গোটা সুন্দর গধূলি হল। কেতিয়াবা এনেকা লাগে তারপর মাজতে যদি কোনোবা আহেও কামো আহিল, মোর খুব খঙে উঠে দিয়ে মোট এডিটিংয়ের টাইমটা গুছি গেল, গুছি গেল। সেই ধরনের একটা মানে আপনার ঘটনা কম, ভেরি ইম্পর্টেন্ট ঘটনা। তাহলে পিছত কি হয়, কেতিয়া আমার চাকরিবিলাক বহু টেনশনও থাকে, থাকে মূরটো গরম হয়ে থাকে, যেটা ফটো এখন এডিট করো, কেতিয়াবা রাতে টোপনিও নাহে, কেতিয়াবা এনেকুৱা রাতে 2টা বজাত টোপনি হওয়া নাই, ফটোখন মই এডিট করে থাকো। ফটোখন এডিট করলে কি হয়, সেই গোটে টেনশনটা পাহরি যাও, ক্রমান্বয়ে মূর টোপনি ধরে আর মানে ধুনিয়াকে শুয়ে পড়ো। তৃতীয় ঘটনা মানে আপনার কম এলো, এখন মানে 2014 জেনারেল ইলেকশন, টেনশন আছে ইলেকশন, মানে রিটার্নিং অফিসার মই এটা মনে আছে, সেইদিন পোল ডে, একচুয়ালি আমি 7:30 মই যাম আর গোটে কাম আরম্ভ করবর কারণে, মানে 5টা উঠিছো, 5:30-6টা মই কি করো, যার আগতে বোলো ক্যামেরাটা উলিয়াই ফটো দুখানকে তুলো, মন মূরটা ঠান্ডা করো। মূর ADC ইলেকশন দৌড়ি আছে, দৌড়ি আছে কিনা একটা সহি করবেন রাতে 6 বজাতে, আহি দেখিছে যে রিটার্নিং অফিসারে মানে ফটো তুলি আছে, মানে ফটো তুলি আছে। তো খং করেছে, স্যার আপনি কেনকা মানুষ, আপনি রব, মানে টেনশনটা রিলেক্স করেছি ফটোখান তুলি।
সো সেই ধরনের মানে আপনি মধুময় কক এই ধরনের সুন্দর মধুময় হয়েছিল সেই পিরিয়ড। আর অবসরের পিছত ইয়াক কিদরে আপনি চলাই গেছে বারো? সব অবসরের পিছত আমার কি হয়, আমার সময় বহুত থাকে, তেতিয়া সময়তো কেনেকে পার করি এটা হেৰি থাকে। এতিয়া এইটো মই এবাৰ আমি এবার ট্রেনিং গেছিলাম, এবার ট্রেনিং তেতিয়া আমাক একটা কথাই শিকাইছিল ট্রেনিং যে 60 বছর আমি অবসর গ্রহণ করিম, 60 বছরের অন্তত আর 10-15 বছর মানুষ একটা কার্যক্ষম হয়ে থাকে, ব্রেন ঠিক থাকে, ফিজিক্যালি ফিট থাকে, কাম করবরাও থাকে, কিন্তু কাম কি করিম আমি তেতিয়া কৈছে যে এই কি কাম করিম এট দ্য এজ অফ 50 মানুষবিলাকে তোমালকে প্রিপেয়ার করা 58 বছর বা 59 বছর গিয়ে পেলে তুমি প্রিপেয়ার করলে নহব, কারণ অল্প প্রোডাক্টিভলি করব লাগবে, অল্পমান ডিটেল করব লাগবে, আর যেটু কাম ভাল লাগে সেইটোতে তুমি কনসেনট্রেট করবা যাতে অবসরের পিছতো তুমি এই করব পারা। তো মই যেতিয়া লৈছিলো ধর 12-13 চনত তেতিয়াই মই গৈছিলো ট্রেনিং যাওতে, তেতিয়াই এই কথাটো পাই পেলাই মই কৈছো যেহেতু মোৰ ফটোগ্রাফি করে ভাল লাগে, ফটোগ্রাফি করে ভাল লাগে, তাতে অল্প বেশি সময় দিও, বেশি হেৰি কৰো বুলি এইটো এটা মোৰ প্ল্যান আছিলে। গতিকে আজি মই অবসরের পিছতো ধর এইটো বহুত সময় দিছে, উইদাউট মানে এটাই কথা যে মই কওঁ বোলো জিয়াই থাকো সেইদিনটোলৈকে যদি ক্লিক কৰি যাব পাৰো নহয়। ইতিমধ্যে আপোনাৰ পৰা আমি আপোনাৰ ফটোগ্ৰাফি, আপোনাৰ ৰুচি অভিৰুচিৰ বিষয়ে বিভিন্ন কথাই জানিলোঁ, তথাপি আকৌ জানিব বিচাৰিম মানে ইমান সুন্দৰ সৃষ্টিশীলতা মানে ফটোগ্ৰাফিৰে আপুনি মানে জীৱনটোত বহুতো আনন্দটো উপভোগ কৰিছে, তথাপি আৰু অকণমান কিছু ব্যাখ্যা কৰিব নেকি যে আপোনাৰ তেতিয়া ফটোগ্ৰাফি অকণমান মই ব্যাখ্যা কৰিছোঁ মানে মোৰ ফটোগ্ৰাফি মই ফটোগ্ৰাফি কি বুলি ভাবো এতিয়া আজিৰ দিনটোত কিছু বিভিন্ন মই নকওঁ যে মই খুব জানো বুলি, কিন্তু বিভিন্ন ফটোগ্ৰাফাৰ পালোঁ, বিভিন্ন ক্ৰিয়েটিভ মানুহক পালোঁ, আৰ্টিষ্টসকলক গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ লগত মই জড়িত, তেওঁলোক ক্ৰিয়েটিভ মানুহ পালোঁ, আৰু কবি সাহিত্যিক সকলোকে লগ পাইছোঁ জীৱনত। তো মই ফটোগ্ৰাফিৰ সম্পৰ্কত এটাই কওঁ যে ফটোগ্ৰাফি ইজ এ ক্ৰিয়েটিভ ৱৰ্ক। এতিয়া এই বৰটোত এটা কথা আছে যে এটা কবিতা, এখন পেইণ্টিং আৰু এখন ফটোগ্ৰাফ এই তিনিটা একেই বস্তু। আচলতে কবিতাত কবিয়ে কি করে তেওঁলোকে শব্দরে এখন ফটোগ্রাফ করে, পেইন্টিংত রং আর তুলিকারে করে, ফটোগ্রাফিত এই ক্যামেরাটে করে। আর ক্যামেরাটুক কোয়া হয় সেকারণে ক্যামেরাটুক কোয়া হয় একটা খুব ভাল বন্ধু, অকল ভাল বন্ধুই নয় ভেরি ইন্টেলিজেন্ট ফ্রেন্ড। এই ক্যামেরাটে আপনার সময় দিছে, ই ক্রিয়েট করেছে, আপনার ই সৃষ্টি করেছে। গতি মই ফটো এখনের মাজত আসলে কবিতা বিচারি ফুরো, এখন ক্যানভাস বিচারি ফুরো, আর সেইটোত আমাক সুবিধাও দিছে। আজি ধরক এটা মই কওঁ, আমি হেম বৰুৱাৰ কবিতা পড়েছিলাম, হেম বৰুৱাৰ কবিতা বলতে আইতা বুলি একটা কবিতা আছে, আইতা আইতার একটা লাইন আছে, লাইনটা অকন ভুল হবো পারে, যে 80 বছরের আইতাক দেখি মই সুধিলো বোলো আই লাখুটির ভরত খুপি খুপি তুমি বিচাৰিছা কি? আইতাই ঘোলা চকু জুৰি মোৰ ফালে তুলি চাই ক'লে, মই বিচাৰিছোঁ, বিচাৰিছোঁ কি তই নুবুজিবি, নুবুজিবি শুন, মই বিচাৰিছোঁ মোৰ যৌৱনৰ সেই 20টা বছৰ আছে বা কিজানি বাটৰ ধূলিত লীন হৈ, সেই আইতাজনীৰ ফটোখন মই বিচাৰি পাইছোঁ, সেই আইতাজনীক মই পাই গ'লোঁ মোৰ ফটোত, মানে উইজনী দেখোন মোৰ আইতা, সেই মোৰ আইতাজনী, গতিকে মই সেই আইতাজনীক ধৰিলোঁ। চ' দিছ ইজ ফটোগ্ৰাফি ফৰ মি। আৰু আমি জানিবলৈ পাইছোঁ আপুনি কবিতা চৰ্চা কৰিও আছে, আপোনাৰ নিজে লিখা কবিতা এতিয়া আমাক শুনাওকচোন। কবিতাটোৰ হৈছে নাম হৈছে ফটোশ্বপত ৰহধলা, ৰহধলা এখন পথাৰৰ নাম গোলাঘাটৰ। আঘোণৰ বতৰত ৰহধলা পথাৰলৈ আহিছেনে কেতিয়াবা? বোধহয় অহা নাই। বৰ ইচ্ছা আছে আপোনাক এবাৰ ৰহধলালৈ নিবলৈ, ধান বোৱা বেশত আপোনাক এবাৰ চাবলৈ, সোণোৱালী সময়ত কেইখনমান শ্লো শ্বাটাৰ ফটো তুলিবলৈ। আপুনি হয়তো পিন্ধিব ৰঙা বুটা দিয়া ক'লা মিচিং মেখেলা আৰু কপাহী উকা চাদৰ, কপালত থাকিব এটা ৰঙা টিপ, ধান খোৱা ফুটুকিত তুনিজাকক হুৰাই খেদিব আপুনি, আপোনাক দেখি লাজ কৰিব ডাঙৰি কঢ়িওৱা অচিনাকি ল'ৰাটোৱে, ধানৰ আলিত থৰক বৰক হ'ব তাৰ খোজ, কেৰাহীকৈ সি চাবও পাৰে আপোনাক, আহিবনে ৰহধলালৈ আপুনি নিৰুত্তৰ যে
হয়তো ভাবিছে সংযুক্তা দত্তর ডিজাইন করা আপনার কাপড়জোর যদি দাগ লাগি যায়, অথবা আগুনের ঘামে যদি ধোয়াই নিয়ে মধুমিতা শইকীয়ায় করা আপনার ফাউন্ডেশন ক্রিম, গামছাৰে পাগুড়ি মারি আপনি মুখ ঢাকিবনে? ধান পাতে তো আচুরিবই আপনার কোমল দুবাহ, কারণ আপনি কেতিয়াও নিপিন্ধিব ডাঠ কটনের হালধিয়া পুরুষের চোলাটো। বহল আকাশের তলত আপনার পিয়াহু লাগিব, কত পাব ফ্রিজর মিনারেল ওয়াটার? দয়া করে সেই সময় মোক নিবিচারিব, কারণ মই ব্যস্ত হয়ে পড়িম সিখন গাঁৱৰ দাওনি জাকৰ লগত। তেতিয়া হয় বোধ হয় রবাব টেঙা বখলিয়াই মই সিহঁতৰ লগত চুপতি মারি থাকিম, তাতকৈ আপুনি নালাগে দিয়ক, ময়ে অকলে ঘুরি আহো রধলার পৰা। পাছত অলকেশবোৰৰ ষ্টুডিঅত আপোনাৰ ফটো কৰিম ফোকাস লাইটৰ তলত, ফটোশ্বপ তো আছেই, রধলাখনকেই লৈ আহিম আপোনাৰ বুকুলৈ। খুব সুন্দর, ধন্যবাদ। হ্যাঁ হ্যাঁ, মানে আপনি এনেদরে ফটোগ্রাফির লগতে কবিতা চর্চা করে গেছে আর নিজের জীবনটা সুন্দর আর আনন্দময় করে তুলেছে, নহয় জানো? হয়, মানে চেষ্টা করছো, চেষ্টা করো ভালকে মন ফুর্তিরে জিয়াই থাকবলে আর লোককে ফুর্তিরে জিয়াই রাখব কারণে চেষ্টা করে চলাই গেছো। হ্যাঁ, বহুত বহুত ধন্যবাদ। ধন্যবাদ, ধন্যবাদ। প্রিয় দর্শক, জীবনত পোৱা নোপোৱার হিসাব থাকিবই, কারোবার পোৱার মাত্রা বেছি বা কারোবার কম, কোনোবা এক নোপোৱার বেদনাত ভাঙি পৰিছে, আন কোনোবা এক পোৱাখিনিকে সুন্দরকৈ উপভোগ করে জীবনটো অতিবাহিত করেছে, এইটোৱে জীবন নহয় জানো? এটা কথা মনত রাখব, নোপোৱাখিনিৰ হিসাব বাদ দি পোৱাখিনিক সুন্দরকৈ উপভোগ করে যিসকল ব্যক্তি আগবাড়ি গৈছে তেওঁলোকৰ সন্ধান করাই আমার এই অনুষ্ঠানের উদ্দেশ্য। জীবন মধুর এই অনুষ্ঠানের আজির খণ্ডটি ইমানতে সামৰিছো, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ। জীবন মধুর, জীবন মধুর, জীবন মধুর।